সাতষষ্ঠি দশমঙলৈ ৰঙালী বিহু সন্মিলনী তৰফৰ পৰা ৰঙালী বিহু আৰু নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি আচলতে এই বিহুখন আমি এক বহাগৰ পৰা পাঁচ বহাগলৈ উদযাপন কৰিম, সম্পূৰ্ণ চৰকাৰী নীতি নিৰ্দেশনা মানি পেলাই আৰু অতি সৰ্বাংগ সুন্দৰ কিছুমান অনুষ্ঠান আমি কাৰ্যসূচী ৰাখিছোঁ। তাৰ ভিতৰত আপোনাৰ আজি যাদৱ মায়ং আহিব, অৰণ্য মানৱ পদ্মশ্ৰী শ্ৰদ্ধাৰ যাদৱ মায়ংদেৱ আহিব আৰু তেখেতে ছাত্ৰ ছাত্ৰীসকলৰ লগত এটা অন্তৰংগ আলাপ কৰিব। তাৰপিছতেই আমাৰ আৰু মুকলি বিহু আছে, সদৌ অসম ভিত্তিত মুকলি বিহু, বিহু সদৌ অসম ভিত্তিত বিহু কুঁৱৰী প্ৰতিযোগিতাৰ লগতে বিভিন্ন খেল ধেমালি, কুইজ, ভেকশ্যন আটাইখিনি কাৰ্যসূচীয়ে থাকিব আৰু সাংস্কৃতিক সন্ধিয়াৰ শেষৰ দিনাখন সীমান্ত শেখৰৰ গীতৰ শৰাই আমি আগবঢ়াম ৰাইজৰ কাৰণে আৰু সমগ্ৰ মঙলদৈবাসী ৰাইজৰ লগতে সমগ্ৰ অসমবাসীৰ লগতে ৰাইজলৈ মই অনুৰোধ জনাম যে চৰকাৰী নীতি নিৰ্দেশনা যিখিনি কোভিডক লৈ দিছে সেই নীতি নিৰ্দেশনাখিনি মানি পেলাই তেওঁলোকে বিহুখন সুন্দৰভাৱে উদযাপন কৰিব আৰু পুনৰবাৰ মই অসমবাসী ৰাইজলৈ ৰঙালী বিহু আৰু নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। জয় আই অসম।